Welcome back to my channel. আশা কৰো আপোনালোক সকলোৱে ভালে আছে মোৰো ভালে মই বহুত দিন হল ইউটিউবত ভিডিও দিয়া নাছিলোঁ সেইবাবে আজি এটা ভিডিও লৈ আহিছোঁ মই ইনষ্টাগ্ৰামৰ থ্ৰুদি কেইটামান ইয়াৰিং অৰ্ডাৰ দিছিলোঁ তো ইয়াৰিংকেইটাৰ মই ৰিভিউ আপোনালোকক দিম আৰু আপোনালোকৰ ওচৰতে আনবক্সিং কৰিম আৰু তাৰে যদি আপোনালোকে কিনিব বিচাৰে মই তাৰে লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু দুটামান এমেজনৰ পৰাও কিনিছিলোঁ গোটেইকেইটা প্ৰডাক্টে আপোনালোকৰ ওচৰত দেখাম তো আহক ভিডিওটো ষ্টাৰ্ট কৰোঁ আৰু তাৰমানে বেছি ভাল খবৰ এইটো যে গোটেইকেইটা প্ৰডাক্টে 150 টকাৰ ভিতৰতে মই কিনিছোঁ মানে প্ৰত্যেকটো ইয়াৰিঙৰ প্ৰাইচ আপোনাৰ 150ৰ আণ্ডাৰতে হৈছে তো মই বক্সটো অলপ আগতে খুলি চাইছিলোঁ তো এইটো মই everstylist.com-ৰ পৰা অৰ্ডাৰ কৰিছিলোঁ মই লিংকটো আপোনালোকক দি দিম everstylist বহুত এমেজিং হয় গোটেইকেইটা প্ৰডাক্টে মোৰ বহুত বেছি ভাল লাগিছে তো আহক প্ৰথমতে মই আপোনালোকক দেখাওঁ এইযোৰ চাওক এইযোৰ মানে মই চাইজ হিচাপত যোনটো মানে এই পিকচাৰত দেখিছিলোঁ সেই হিচাপে অলপমান সৰু আহিছে কিন্তু অভাৰঅল গুড মানে চেটিছফাইড আৰু আপোনালোকক মই দেখাই আছোঁ মানে বহুত ধুনীয়া দুযোৰমান মানে মোৰ বহুত বেছি পচন্দ হৈছে আপোনালোকৰ কেনেকুৱা লাগে মই নাজানো বৰ্তমান ট্ৰেণ্ডিও হয় মই ট্ৰেণ্ডি ট্ৰেণ্ডি কেইটামানেই অৰ্ডাৰ কৰিছোঁ তো এইটো বিগ বছত জেচমিনে পিন্ধিছিলে আৰু এইকেইদিন মই দেখিও আছোঁ ইনষ্টাগ্ৰামতো হওক বহুতৰ ৰীলতো হওক মই দেখি আছিলোঁ এইকেইদিন মোৰ এইযোৰ বহুত বেছি পচন্দ হৈছে বহুত বেছি ভাল লাগিছে একিযোৰ গোটেইকেইযোৰ চেলোৱাৰ কামিজৰ লগত বহুত বেছি মজা লাগিব এযোৰ 2 নম্বৰ আৰু এযোৰ চাহ বাকিম এইযোৰ চাওক ইমান ধুনীয়া লাগিছে এইযোৰ মোৰ মানে মোৰ চবতচে ফেভৰেট হয় অকণমান এইযোৰৰ ওজন আছে বাৰু মানে তথাপিও মানে যোনে ইয়াৰিং পিন্ধি বহুত ভাল পায় তেওঁলোকে বহুত ভাল পাব মই মানে চলি যায় আৰু নিপিন্ধিলেও হৈ যায় পিন্ধিলেও চলি যায় এইযোৰ ইমান কিউট হয় নহয় প্ৰডাক্টটো মোৰ মানে বহুত বেছি মোৰ ভাল লাগিছে এইযোৰ প্ৰডাক্ট এইযোৰৰ কাৰণে মই everstylist-ক বহুত বেছি ভাল পাইছোঁ বহুত ধুনীয়া হৈছে প্ৰডাক্টটো এইযোৰ আৰু এযোৰ আছে এই 4 যোৰ মই everstylist.com-ৰ পৰা অৰ্ডাৰ দিছিলোঁ এইযোৰ এযোৰ মীৰা লিখা আছে এইযোৰো বহুত বেছি ধুনীয়া হয় আৰু লাইট ৱেইট হয় দেখাত বহুত হেভি টাইপ হয় বাট লাইট ৱেইট হয় মই আপোনালোকক খুলি দেখাই আছোঁ এইযোৰ বহুত কিউট হয় বহুত এইযোৰো বহুত মানে ধুনীয়া কাম কৰিছে এইযোৰতো মোৰ মানে বহুত বেছি পচন্দ এইযোৰো এইযোৰ আৰু এইযোৰ মোৰ ফেভৰেট এইকেইযোৰ মই everstylist.com-ৰ পৰা অৰ্ডাৰ দিছিলোঁ বাকী আৰু দুযোৰ অৰ্ডাৰ দিছোঁ মই এমেজনৰ পৰা সেইকেইযোৰ মই আপোনালোকক দেখাই দিছোঁ সেইকেইযোৰ এতিয়া বহুত ট্ৰেণ্ডি হয় বহুতকেইটা ইউটিউব চেনেলে এইটোৰ ওপৰত ভিডিঅ'ও বনাইছে ধুনীয়া ত্ৰিশূল এডাল আছে গণেশৰ মুখখন আছে বহুত কিউট হয় এইটো প্ৰডাক্টটো বহুত ভাল লাগিছে মোৰ এইটো আৰু
লাস্ট এইযোৰ একদম কমন হৈ গৈছে মুসাফিৰ, মানে এইকেইদিন মই দেখিয়ে আছোঁ চবেই ইউজ কৰিছে। প্লাছ এইটোৰ ওপৰত মানুহে ইউটিউব ভিডিঅ' বনায়ো দি আছে, মই দিয়াত অলপমান পলম হ'ল। বহুত বেছি মজা লাগিছে এইযোৰ। ইয়াতে এটা ৰিঙো আছে, ফিংগাৰ ৰিং। বহুত বেছি ধুনীয়া হয় প্ৰডাক্টকেইটা, বহুত বেছি ভাল লাগিছে। এইকেইটাই আছিল মোৰ নতুনকৈ ইয়াৰৰিঙৰ কালেকশ্যন। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি দিব। থেংক ইউ, বাই বাই।